আমাৰ বহুতৰ মনলৈ কেতিয়াবা এটা ভাব না আহে এজন ইউটিউবাৰে বাৰু মাহত কিমান টকা ঘটে মানে আপুনি ভাল পোৱা ইউটিউবাৰজনে বা মই ভাল পোৱা ইউটিউবাৰজনে আমাৰ ফেভৰেট ইউটিউবাৰজনে মাহত কিমান টকা উপাৰ্জন কৰে আৰু তাকে জনাব বুলি ভাবিছো আজি এই ভিডিঅ'টোত হাই হেল্ল' নমস্কাৰ মানে মোৰ অসমবাসী ৰাইজ মই দুলৰাজ অসম চাই আছে আপোনালোকে পোনপ্ৰথমতে আপোনালোকক দেখুৱাই লৈছো মোৰ ব্যক্তিগত চেনেল এটা চেনেল এটা মানে দা এ এছ টুৱেণ্টি টু ৰিভিউ আৰু যিটো চেনেলত আপোনালোকে চাই আছে এই ভিডিঅ'টো আৰু এই ভিডিঅ'টো চাই আছে যিহেতু এইটো চেনেলত দেখুৱাইছো এইফালে নাম দেখিবলৈ পাইছে আৰু ইয়াত ছাবস্ক্ৰাইবাৰ দেখিবলৈ পাইছে তেত্ৰিছ হাজাৰৰ অধিক ছাবস্ক্ৰাইবাৰ আছে এই চেনেলটোত যোৱাকালি এটা মই ভিডিঅ' আপলোড কৰিছিলো আৰু ভিডিঅ'টোত ভিউ দেখিবলৈ পাইছে আপোনালোকে কিমান টেন কে মানে দহ হাজাৰ ভিউ ওৱান ডে আৰু ইফালে মই এতিয়া আপোনালোকক খুলি দেখুৱাই আছো ৱাই পি ষ্টুডিঅ' এইফালে দেখিবলৈ পাইছে ৱাই পি ষ্টুডিঅ' তেত্ৰিছ হাজাৰ ছটা ছাবস্ক্ৰাইবাৰ আছে চেনেলটোত আৰু এইফালে দেখিবলৈ পাইছে ভিউ আহিছে এইটো মাহত লাষ্ট টুৱেণ্টি এইট ডেট ভিউ আহিছে এইফালে দেখিবলৈ পাইছে টুৱেণ্টি ছিক্স পইণ্ট ফাইভ কে আৰু এইফালে দেখিবলৈ পাইছে ৱানচ টাইম কিমান আহিছে আপোনালোকে দেখিবলৈ পাইছে ওৱান পইণ্ট ওৱান কে মানে এঘাৰশ

আৰু মই পাইছিলো কিমান ইফালে আপোনালোকক দেখুৱাই আছো মই পাইছিলো এইটো মাহত আহ থ্ৰী পইণ্ট ফিফটি ডলাৰ থ্ৰী পইণ্ট ফিফটি ডলাৰ হ'লে কিমান হ'ব দুশ তিৰান্নব্বৈ টকা তিনি পইচা মানে তিনিশ টকাও নহ'ল এইটো মাহত মোৰ আৰ্ণিং কৰা মানে সাত টকা এটা কম হৈ থাকিলে আৰু এতিয়া মই আপোনালোকক দেখুৱাই আছো ৱাই টি ষ্টুডিঅ' অ'পেন যিহেতু কৰিলোঁ আকৌ আৰু এইফালে দেখিবলৈ পাইছে দহ হাজাৰ ভিউ যিহেতু মাৰিছে আৰু দহ হাজাৰ ভিউ যিহেতু মাৰিছে এইটো ভিডিঅ'তে মই দেখাইছোঁ ৰেংকিং তিনিত চলি আছে দহৰ পৰা একৰ ভিতৰত থাকিব লাগে মানে দহৰ পৰা এক দুই তিনি চাৰি পাঁচ মানে এক মাৰিলে এই ভিডিঅ'টো গোটেইখিনি ভিডিঅ'তকৈ ভাল চলিছে বুলি ক'বলৈ পাৰি আৰু এইফালে দেখিবলৈ পাইছে দহ হাজাৰ আপোনাৰ দুশটা ভিউ আহিছে আৰু এইফালে ক্লিক বেগ বহুত ধুনীয়া আহিছে আৰু দুই মিনিট দুই মিনিটত যদি মই চাবলৈ যাওঁ এইফালে দেখিবলৈ পাইছে ৱাছ টাইম আহিছে আপোনাৰ কিমান চাৰিশ বাৰটা আৰু এইফালে মই এতিয়া ৰেভিনিউত গৈ দেখুৱাই আছো এইফালে আৰু এইফালে ওৱান ডলাৰ মানে জিৰ' এইফালে জিৰ' পইণ্ট থাৰ্টি ওৱান ডলাৰ মানে এতিয়া যদি মই চাওঁ জিৰ' পইণ্ট থাৰ্টি ওৱান এইফালে জিৰ' পইণ্ট থাৰ্টি ওৱান জিৰ' পইণ্ট থাৰ্টি ওৱান হ'লে কিমান টকা হ'ব এইফালে দেখিবলৈ পাইছে পঁচিছ টকা পঁচান্নব্বৈ পইচা মানে আপোনাৰ ছাব্বিছ টকালৈ পাঁচ পইচা কণ ছাব্বিছ টকা পাইছো এই ভিডিঅ'টো বনাই ভিডিঅ'টো বনাই ছাব্বিছ টকা পাইছো আৰু তেনেহ'লে কেতিয়াবা আমাৰ ভিডিঅ' ৰেকৰ্ডিং কৰা হয় বানপানী ক'ৰবাত হলে তাৰ সাহায্য আজি কেইদিনমান আগত মই বানপানী সাহায্য দিছিলো য'ত নেকি মোৰ দশৰ পৰা পোন্ধৰ হাজাৰ টকা খৰচা হৈছিল আৰু সেই ভিডিঅ'টো আপলোড কৰাৰ লগে লগে সেই ভিডিঅ'টোত ষাঠি হাজাৰ মান ভিউ আহিছিল আৰু আপলোড কৰা লগে লগে মোক জনাইছিল যে ভিউচৰ কাৰণে এইখিনি কাম কৰিছে কিন্তু মই ভিউচৰ কাৰণে কৰিছোঁ ঠিকে আছে সেইখিনিলৈকে মই মান্তি হৈছোঁ কিন্তু মই তেওঁলোকক মোৰ ব্যক্তিগতভাৱে দহৰ পৰা পোন্ধৰ হাজাৰ টকা খৰচা কৰি কিনে বস্তুখিনি দিলোঁ সেই ভিডিঅ'টোত মোৰ ষাঠি হাজাৰ ভিউ মাৰিল কিন্তু এক লাখ মৰাহেঁতেন মই আঢ়ৈশ টকা পালোঁহেঁতেন এইফালে চাওক ক'ত পোন্ধৰ হাজাৰ ক'ত আঢ়ৈশ আৰু কেতিয়াবা দুখীয়া শ্ৰেণী কিছুমান মানুহ থাকে তেওঁলোকৰ মেডিকেল নিবলৈ অসুবিধা থাকে কেইদিনমান আগত হয়তো গম পাইছে চাগে আমাৰ ঘৰৰ পৰাই ট্ৰিটমেণ্ট কৰি থকা হৈছিল এজন মানুহক আৰু লগতে আমাৰ গাঁৱৰে এজন ভাইটি বৰ অসুস্থ হৈছিল আমাৰ ফেমিলি ফালৰ পৰাই মেডিকেল পঠোৱা হৈছিল তাতো আমাৰ বহুখিনি টকা খৰচা হৈছিল সেই ভিডিঅ' ৰেকৰ্ডিং কৰি দিয়াৰ লগে লগে ভিউছৰ কাৰণে বুলি কয় আচ্ছা মই ভিডিঅ' ভিডিঅ' ৰেকৰ্ডিং কৰি ভাল পাওঁ আপলোডিং কৰি ভাল পাওঁ সেইখিনি কৰোঁ কিন্তু আমাক যিখাৰ কথা শুনোৱাই দিয়ে ভিউছৰ কাৰণে কিন্তু তাত আমাৰ একো প্ৰফিট নাথাকে মই ভিউজ পাইছোঁ আচ্ছা ঠিক আছে সেইখিনিলৈকে মান্তি হৈছোঁ কিন্তু এক লাখ ভিউজত মই আঢ়ৈশ টকাহে পাইছোঁ কিন্তু মোৰ ব্যক্তিগতভাৱে সেই ভিডিঅ'টোৰ কাৰণে মই এইফালে দহৰ পৰা পাঁচ পোন্ধৰ দি থৈ আহিবলগীয়া হয় আৰু বহুতে এইটো ৰং ভাবে কাৰণ আজিকালি বৰ্তমান সময়ত নিউজ চেনেলত যিবোৰ ভিডিঅ' আপোনালোকে দেখিবলৈ পাইছে সেইবোৰ ভিডিঅ' চাই কিনি এজন ইউটিউবাৰে বহু টকা পায় বুলি ভাবে আৰু সেইখিনি সম্পূৰ্ণ ৰং হয় আৰু এতিয়া মই জনাই আছো শ্বৰ্ট ভিডিঅ' এটা আপলোড কৰিলে শ্বৰ্ট ভিডিঅ'ত বাৰু কিমান টকা দিয়ে বহুতে শ্বৰ্ট ভিডিঅ' বৰ্তমান সময়ত আপলোড কৰি আছে নহয় জানো আৰু সেয়েহে শৰ্ট ভিডিঅ'ত কিমান টকা দিয়ে সেইটো জনাওঁ বুলি ভাবিছোঁ এটা শ্বৰ্ট ভিডিঅ'ত কিমান টকা পাওঁ যদিহে সেইটো চাবলৈ যাওঁ তেতিয়া যাব লাগিব আমি এইফালে দেখিবলৈ পাইছে কণ্টেণ্ট কণ্টেনত কৰিলোঁ টাচ কণ্টেনত টাচ কৰাৰ পিছত এইফালে দেখিবলৈ পাইছে শ্বৰ্টছ শ্বৰ্টছত টাচ কৰিলোঁ এইফালে দেখিবলৈ পাইছে এটা ভিডিঅ' এইফালে পাব্লিক কৰি থোৱা হৈছে তিনি হাজাৰ তিনিশ ভিউ আহিছে তিনি হাজাৰ তিনিশ যিহেতু ভিউ আহিছে টাচ কৰি দিলোঁ টাচ কৰি দিয়াৰ পিছত মই ইয়াতে টাচ কৰি দিলোঁ টাচ কৰি দিয়াৰ পিছত এতিয়া মই যাব লাগিব ৰেভেনিউ ৰেভিনিউত টাচ কৰি দিলোঁ ৰেভিনিউত টাচ কৰাৰ পিছত এইফালে দেখিবলৈ পাইছে অ অ জিৰ' পইণ্ট জিৰ' ওৱান ডলাৰ মানে কেইটকা হ'ব বাৰু কেইটকা হ'ব বাৰু মানে চাব যাব লাগিব কুৰুম বাজাৰ অ'পেন কৰি কুৰুম বাজাৰ অ'পেন কৰি ল'লোঁ অ'পেন কৰাৰ পিছত এইফালে ডলাৰত গ'লোঁ এইফালে মই টাচ কৰিলোঁ এইফালে জিৰ' পইণ্ট জিৰ' ওৱান তেতিয়া এইফালে দেখিবলৈ পাইছে কেইটকা পালোঁ মই এইট্টি ফ'ৰ পইচা এটি ফ'ৰ পইচা এটকাও নহয় মই এটা ভিডিঅ' আপলোড কৰিলে এক লাখ ভিউ মাৰিলে পাওঁ আঢ়ৈশ টকা আৰু আঢ়ৈশ টকা হ'লে মই মাহত মাথো চাৰিটাহে ভিডিঅ' আপলোড কৰোঁ আপোনালোকে চেনেল চেক কৰিব পাৰে আৰু চাৰিটা ভিডিঅ' আপলোড কৰিলে হ'ব হাজাৰ টকা আমাৰ ঘৰত দিনত আলহী কিমান আহে জানেনে শিৱসাগৰৰ পৰা কেতিয়াবা যোৰহাটৰ পৰা কেতিয়াবা লখিমপুৰৰ পৰা কেতিয়াবা ডিব্ৰুগড়ৰ পৰা দিনত আহে আমাৰ ঘৰত আলহী বিছৰ পৰা পঁচিছজনৰ ভিতৰত তেনেহ'লে কেতিয়াবা খোৱা বোৱাৰ পৰা ধৰি চাহ পানীৰ পৰা ধৰি এই বিভিন্ন ধৰণৰ বস্তু কথাখিনি কৈছোঁ দেই বেয়া নাপাব অহাৰ কাৰণে মই ভালেই পাওঁ কিন্তু এই ভিডিঅ'টোৰ মাধ্যমত ক'বলগীয়া হৈছে আৰু মানে খৰচা কিমান হয় ধৰক মই পালোঁ মাহত কিমান হাজাৰ টকা আৰু আমাৰ ঘৰত দিনতে আহে পঁচিছজনৰ পৰা বিছৰ পৰা পঁচিছজনলৈকে মানুহ কিন্তু ইমান টকা আমাৰ খৰচা হৈ যায় তেনেহ'লে মাহটোত কিমান আহে মই চাৰিটাহে ভিডিঅ' আপলোড কৰোঁ আৰু সেয়েহে কৈছোঁ ৰাইজৰ পক্ষত কেতিয়াবা ভাল কাম এটা কৰিবলৈ কিবা এটা সাহায্য দিবলৈ গ'লে ভিউছৰ কাৰণে কৰিছে বুলি নক'বচোন আমাৰ মনত আঘাত লাগে আঘাত লাগে মানে এইটোৱে আঘাত লাগে যে মই কামটো কৰিছিলোঁ ভালৰ কাৰণে মই ভাল পাওঁ সেয়েহে কৰিব গৈছিলোঁ কিন্তু যে মোক যে এষাৰ সোণোৱাই দিলে ভিউচৰ কাৰণে আৰু ভিউচৰ কাৰণে যি টিখন কৰি ফুৰিছে এইটো নকৰিলেহেঁতেন ভিউছৰ কাৰণেহে কৰিছে সেইখিনি কথা কোৱাৰ কাৰণে মনত বৰ বেছি আঘাত লাগে যিকোনো হওক আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ ইয়াতে সামৰণি মাৰিছোঁ যি কি নহওক আৰু যদিহে আপোনালোকে চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰা নাই ন অনাগত দিনত যাতে আৰু আগবাঢ়ি যাব পাৰোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো এটা লাইক কৰিব আৰু এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আজিলৈ